নমস্কাৰ। কবিতাৰ শিৰোনাম ফাগুনৰ গল্প। তাই কৈছিল তাইৰ কপালত থকা ৰঙাখিনিৰ নাম ফাগুন। তাই কৈছিল তাইৰ ওঠত থকা ৰঙাখিনিৰ নামো ফাগুন। তাই কৈছিল তাই পিন্ধি থকা ৰঙীন ব্লাউজটোৰ নাম হেনো মই ক'লো তুমিহে আচলতে উতলা ফাগুন, দেহ মন ভৰাই তোলা এক বলিয়া ফাগুন। বুকুত অহৰহ কঢ়িয়াই ফুৰিছো অপৰাধী অপৰাধী এসোপা বোজা। কাৰণ যোৱাৰ পৰত তাই কৈ গৈছিল ফাগুন এনেই ইমান বলিয়া, তুমি প্ৰেমত পৰি মহা ভুল কৰিলা। আমাৰ পদূলিৰ ফুলজোপায়ো ফুলিবলৈ এৰিলে, ফাগুনী বতাহে হেনো উৰুৱাই নিলে ফুলৰ কলি। যেনেকৈ কাঢ়ি নিব খোজে মোৰ যৌৱনৰ হাঁহি, তথাপিও কিয় জানো ফাগুন ভাল পাওঁ। পুনশ্চ অনুৰোধ একোকে নুসুধিবা মোক, কাৰণ ফাগুনৰ গুণ বিচাৰি চালেইচোন ভাল পোৱা বাঢ়ি আহে কুৰুকি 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 কুৰুকি। তাই আকৌ কৈছিল ফাগুন ভাল পালেও জোন তৰা বিচাৰি হাবাথুৰি নাখাবা। মেঘে ঢাকি লোৱাৰ বোমা আকাশত তুমি বিচৰা একোৱেই নোপোৱা। কাৰণ আজিও বিষাদৰেই দিন, ফাগুনৰ দিন। মই কৈছিলো মেঘৰ সৈতে কোনো সম্পৰ্ক নাই ফাগুনৰ। বুকু ফুকুৱাই কান্দিলেও নকওঁ ফাগুন কিয় ভাল পাওঁ। ফাগুনৰ প্ৰতি থকা মোৰ উদাৰতা নকওঁ কিয় এই অকৃত্ৰিম ভাল পোৱা। মোৰ বুকুৰ বাতৰি লৈ ভাল পোৱাৰ স্থায়ী ঠিকনা হৈ ফাগুন যাব তোমাৰ ঘৰলৈ, ৰঙীন হ'বলৈ সাজু কৰি থবা নিজক মোৰ বাবে। ৰং খানি ৰঙীন কৰিলো কলা বগা জীৱন, বৰষুণ যাকে ধুৱাই নি কৰিলে সকলো উদম। আজি দুদিন পিতাইৰ নৰিয়া গা, আইৰ বুকুতে আকৌ দুখৰে চাহ। কি খতে নুখেলো ফাগুনী আবিৰৰ ৰঙৰে খেলা। শুকান পাতেও কেতিয়াবা কয় ভাল পোৱাৰ ভাষাহীন কথা, সেউজীয়া প্ৰেম আৰু খৰি পৰা বিষাদৰ সমস্ত কথা। তোমাৰ উঠ শুকাই যায় বাবেই তুমি ফাগুন ভাল নোপোৱা। চুলিৰ ৰংবোৰ ধূলিৰ সৈতে একাকাৰ হয় বাবেই তুমি ফাগুন ভাল নোপোৱা। কিন্তু ফাগুনে যে তোমাক ভাল পায়, তোমাৰ সৈতে একেলগে বিচৰণ কৰিব খোজে উন্মনা যৌৱনৰ প্ৰতিটো ক্ষণ। ফাগুন সেইবাবেই বলিয়া, ফাগুন তোমাৰ বাবেই বলিয়া, ফাগুন তোমাৰ বাবেই বলিয়া। ধন্যবাদ। ধন্যবাদ কমল কলিতা। কমল কলিতা আমাৰ কামৰূপ জিলা সাহিত্য সভাৰ কবি সন্মিলনৰ এগৰাকী আহ্বায়ক। আমি এখেতৰ উত্তৰ উন্নতি কাম। ইয়াৰ পিছৰ কবিতা পাঠ কৰিব